হেল্ল' এভৰি ওৱান আজি মই আপোনালোকৰ ওচৰলৈ এগলেছ চকলেট কেকৰ ৰেচিপি আৰু ডেক'ৰেশ্যনৰ ভিডিঅ' এটা লৈ আহিছোঁ একাপ গাখীৰ লৈছোঁ আৰু এয়া গাখীৰখিনি দহ মিনিটমান আগতে এক চামুচ ভিনেগাৰ দি ৰাখি থ'ম আৰু গাখীৰখিনি ঠাণ্ডাও নহয় মানে ফ্ৰিজত থৈ দিয়াও নহয় আৰু গৰমো নহয় নৰ্মেল গাখীৰ হয় গাখীৰখিনি ৰাখি দিয়া দহ মিনিট হৈ গ'ল এয়া দেখিছে গাখীৰখিনি ধুনীয়াকৈ ফাটি গৈছে এয়া মই বনাই ললোঁ বাটাৰ মিল্ক এনেকৈ বনাই ল'লে বাটাৰ মিল্ক বুলি কয় এতিয়া এইখিনি মই কেকত ব্যৱহাৰ কৰিম এতিয়া কেকৰ বেটাৰটো বনাবলৈ গোটেই গাখীৰখিনি দি দিলোঁ একাপ গুড়ি কৰি লোৱা চেনী দি দিলোঁ ওৱান থাৰ্ড কাপ দিলোঁ ৰিফাইন তেল এক চামুচ ভেনিলা এচেঞ্চ এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম আৰু আজি মিক্স কৰোঁতে মই হেণ্ড হুইচকাৰে লৈছোঁ আপোনালোকে চামুচো ব্যৱহাৰ কৰিব পাৰে আৰু গোটেইখিনি বস্তু মিক্স কৰোঁতে হাতখন সদায় এটা ডাইৰেকশ্যনতে ঘূৰাব লাগে মিক্স কৰোঁতে অলপ সময় লাগে যিহেতু হাতেৰে কৰিছোঁ মিক্স অলপ ধৈৰ্য ধৰি কৰিব লাগিব এয়া মিক্স কৰি লোৱা হৈ গ'ল এতিয়া ইয়াত শুকান সামগ্ৰীখিনি দি দিম তাৰ কাৰণে এখন চেকনি লৈছোঁ তাত ডেৰ কাপ ময়দা দি দিলোঁ আৰু এই ডেৰ কাপ ময়দাৰ পৰা মই ডাঙৰ চামুচেৰে দুচামুচ ময়দা উলিয়াই ৰাখিম যিখন চামুচেৰে দুচামুচ ময়দা উলিয়াই ৰাখিছিলোঁ সেইখন চামুচেৰে দুচামুচ কক' পাউডাৰ দি দিলোঁ ডেৰ চামুচ বেকিং পাউদাৰ আধা চামুচ বেকিং চ'ডা আৰু ওৱান ফ'ৰ্থ টি স্পুন নিমখ দি দিলোঁ ওৱান ফ'ৰ্থ কাপ গাখীৰ পাউদাৰ এতিয়া গোটেইখিনি সামগ্ৰী ভালদৰে মিক্স কৰি ল'ম চেকনিখনতে তাৰপিছত ডাইৰেক্ট ইয়াত মই চালি দিম বাউলটোতে শেষত গোটা গোটা বান্ধি থকাখিনি পেচলাখনেৰে এনেদৰে ভাঙি দিলোঁ এতিয়া ভালদৰে মিক্স কৰি ল'ম আৰু একেবাৰে লাহে লাহে মিক্স কৰিব ভিডিঅ'টোত অলপমান স্পীড কৰি দিয়া আছে সেয়া হেণ্ড হুইচকাৰ পাতেৰে মিক্স কৰি লোৱা হৈ গ'ল এতিয়া স্পেচোলাখনেৰে অলপমান মিক্স কৰি ল'ম কাট এণ্ড ফল্ড মেথডত আৰু বেটাৰটো অলপমান ঘন যেন লাগিছে সেইকাৰণে দুচামুচ গাখীৰ দি দিলো ডাঙৰ চামুচেৰে আৰু অলপ সময় মিক্স কৰি ল'লোঁ চাব যাতে অভাৰ মিক্স হৈ নাযায় আৰু এয়া দাঙি দেখুৱাইছোঁ কেনেকুৱা হৈছে বেটাৰৰ কনচিষ্টেঞ্চি ওপৰত দাঙি ধৰিলে ৰিবৰাৰ নিচিনা পৰি যাব লাগে এয়া চাৰে সাত ইঞ্চিৰ কেক টিন এটাত বাটাৰ পেপাৰ আৰু ৰিফাইন তেল লগাই আগতেই ৰেডি কৰি ৰাখিছিলোঁ এতিয়া কেকৰ বেটাৰখিনি ইয়াত দি দিলোঁ এপাত বাঁহৰ শলা লৈছোঁ আৰু ভিডিঅ'ত দেখুৱাৰ দৰে এনেদৰে ঘূৰাই ঘূৰাই দিছোঁ এতিয়া কেক কিন্তু তিনি চাৰি মিনিটমান থপথপাই দিম এয়া দহ মিনিট আগতে গেছত চচপেন এটা উঠাই দিছোঁ গৰম হ'বলৈ এতিয়া কেকটিনটো ইয়াত উঠাই দিলোঁ ঢাকনিখন লগাই দিলোঁ আৰু ওপৰত এটা ওজন বস্তু ৰাখি দিলোঁ এটা খুন্দনা ৰাখি দিছোঁ আৰু যাতে ঢাকনিখন অলপো ফাঁক নাথাকে আৰু গেছৰ ফ্লেমটো দেখিছে একেবাৰে ল' কৰি ৰাখিছোঁ এনেদৰে কেকটো বেক হ'বলৈ প্ৰায় পঞ্চল্লিছ মিনিটমান সময় লাগিব এয়া পঞ্চলিছ মিনিট হৈ গ'ল আৰু কেকটো চেক কৰি ললো কেকটো হৈ গৈছে কেকটো নমাই ঠাণ্ডা হ'বলৈ দিম এয়া কেকৰ মাজত দিবৰ কাৰণে মানে হাইচিঙত ব্যৱহাৰ কৰিবৰ কাৰণে মই চকলেটখিনি গলাই ল'ম আৰু চকলেটখিনিত মই ডাৰ্ক আৰু হোৱাইট কম্পাউণ্ড দুয়োটাই দি দিছোঁ এনেকুৱা দুয়োবিধ দিলে খাবলৈ বহুতে বেছি ভাল লাগে আৰু এইখিনি গলাওঁতে মই দুচামুচমান গাখীৰ দি দিছিলোঁ এইফালে মই চিলিকন লেটাৰ মল্ডত লেটাৰকেইটা বনাবৰ কাৰণে হোৱাইট কম্পাউণ্ড চকলেট অলপমান একো নিদিয়াকৈয়ে গলাই লৈছিলোঁ আৰু এয়া চকলেটখিনি দি দিলোঁ অলপ ছেট হ'বলৈ দিম এনেদৰে ৰাখি দিম কেকখনত যেতিয়ালৈকে ঠাণ্ডা হৈ গ'ল এতিয়া কেকখন মই তিনিটা লেয়াৰত কাটি ল'ম এয়া কেকখন কাটি লোৱা হৈ গ'ল কেকখন আইচিং কৰিবৰ কাৰণে মই ডেৰ কাপ হুইপ ক্ৰীম লৈ লৈছোঁ এতিয়া ক্ৰীমখিনি ভালদৰে বিট কৰি ল'ম আজি ক্ৰীম বিট কৰা ভিডিঅ' গোটেইখিনি নেদেখাওঁ কাৰণ ইয়াৰ আগতেও মোৰ কেকৰ ভিডিঅ' আপল'ড কৰাই আছে তাত দিয়াই আছে ক্ৰীম কেনেদৰে বিট কৰোঁ মই এয়া ক্ৰীমখিনি বিট কৰা হৈ গ'ল এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ মোৰ ভিডিঅ'বিলাক যদি চাই ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটো নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এইফালে চকলেটখিনি দি অলপমান ছেট হ'বলৈ দিছিলোঁ লেটাৰকেইটা এতিয়া ভালদৰে শুকাই যোৱাৰ পিছত চিলিকন মলখনৰ পৰা উলিয়াই ল'ম গোটেইখিনি লেটাৰ উলিয়াই লোৱা হৈ গ'ল কেকখন আইচিং কৰিবৰ কাৰণে কেক বৰ্ড এখন লৈছোঁ আৰু তাত অলপমান হুইপ ক্ৰীম লগাই ললোঁ এতিয়া ইয়াত দি দিলোঁ কেকৰ প্ৰথমটো লেয়াৰ আৰু ভালদৰে ছুগাৰ চিৰাপ লগাই ল'ম ছুগাৰ চিৰাপখিনি লগাই লোৱাৰ পিছত এতিয়া কেকৰ লেয়াৰটোত ক্ৰীম লগাই ল'ম ক্ৰীমখিনি লগাই লোৱা হৈ গ'ল এতিয়া স্পেচুলাখনেৰে চাৰিওফালে সমান কৰি ল'লোঁ একেলগে ছাইডতো লগাই গৈছোঁ এইফালে মই গলাই লোৱা চকলেটখিনি দি দিলোঁ এতিয়া চকলেটখিনিও সমান কৰি দি দিলোঁ চাইডৰ ফালে সমান কৰি লোৱাৰ পিছত এয়া কাটি লোৱা চকলেট দি দিলোঁ ডাৰ্ক কম্পাউণ্ড এতিয়া কেকৰ দ্বিতীয়টো লেয়াৰ দি দি দিলোঁ প্ৰথমটো লেয়াৰৰ নিচিনা দ্বিতীয়টো লেয়াৰ একেদৰে কৰি ল'ম কেকখনৰ ওপৰ আৰু চাইড একেলগে মই ক্ৰীম লগাই লগাই গৈ আছো দ্বিতীয়টো লেয়াৰত ক্ৰীম লগাই লোৱাৰ পিছত এতিয়া ইয়াত দি দিলো কেকৰ শেষৰটো লেয়াৰ আৰু তাত অলপমান ক্ৰীম লগাই ক্ৰাম কোড কৰি ললো ক্ৰাম ক'ড কৰি লোৱাৰ পিছত এতিয়া কেকখনত ভালদৰে ক্ৰীম লগাই ললোঁ এখন স্ক্ৰেপাৰ লৈছোঁ স্ক্ৰেপাৰখনেৰে ছাইডটো অলপমান সমান কৰি দিলোঁ আৰু ওপৰৰখিনিও স্পেচুলাখনেৰে সমান কৰি ললোঁ এতিয়া জিগজাক স্ক্ৰেপাৰ এখন লৈছোঁ জিগজাক স্ক্ৰেপাৰেৰে ছাইডটো অলপমান ডিজাইন কৰি ললোঁ ছাইডটো ডিজাইন কৰি লোৱাৰ পিছত ওপৰৰখিনি যিখিনি অলপমান অসমান দেখা হৈ আছে সেইখিনিও মই ফিনিচিং কৰি ললোঁ ফিনিচিং কৰি লোৱাৰ পিছত এতিয়া ইয়াত গলাই লোৱা চকলেট দি দিলোঁ চকলেটখিনি অলপমান ডাঠ হৈছিলে তাত মই আৰু দুচামুচমান গাখীৰ দি অলপমান পনীয়া কৰি দি দিলোঁ চকলেটখিনি সমান কৰাৰ পিছত অলপমান ছাইডতো ড্ৰিপিং কৰি দিলোঁ আৰু ড্ৰিপিং কৰাৰ পিছত ইয়াত এতিয়া মই কেইপামান ৰ'জ বনাই গলোঁ আৰু ৰ'জ মই দুটা কালাৰত বনাই লৈছোঁ এটা হোৱাইটে ৰাখিছোঁ আৰু এটা হোৱাইট ক্ৰীমত মই অলপমান গলাই লোৱা চকলেট দি দিছোঁ তেতিয়া কালাৰটো অলপ এনেকুৱা হৈছে দেখিবলৈ আৰু ফুলকেইটা বনাই লোৱা হোৱাৰ পিছত এতিয়া নাম কেইটা বহুৱাই ললোঁ তাৰপিছত ওপৰত দি দিলোঁ গ'ল্ডেন ছুগাৰ ব'ল আৰু হোৱাইট পাৰ এয়া ৰেডি হৈ গ'ল কেকখন আৰু এই কেকখন মই মোৰ ল'ৰাটোৰ জন্মদিনত বনাইছিলোঁ আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিম ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ